He was the first atheist from Bodo community. He is famous for his literary work, including Sanskrit. Aji Hikok Dibok Upolekhe, BTR or সকলো শিক্ষকৰ কেন্দ্ৰীয়ভাৱে যিখন শিক্ষক দিৱস পাতিছিলে তাত আজি উপস্থিত হৈছিল আৰু শিক্ষাগুৰুসকলক কেনেদৰে লগ পাই অত্যন্ত আনন্দিত হৈছোঁ আৰু বহুকেইজন কৃতি শিক্ষকক বিভিন্ন বঁটাৰে আজি ইয়াত বিভূষিত কৰা হৈছে তাৰ লগে লগে শিক্ষাগুৰুসকলে এই গোটেই জীৱনটো কৰা ত্যাগ আৰু শ্ৰমৰ বিনিময়ত আজি তেখেতসকলৰ পবিত্ৰ দিনত তেখেতসকলক সকলোৱে শ্ৰদ্ধা জনাইছে আৰু আশা ৰাখিছোঁ যে তেখেতসকলৰ এই চেষ্টা যাতে সদায় অব্যাহত থাকে নতুন প্ৰজন্মক গঢ় দিবৰ কাৰণে যে তেখেতসকলৰ চেষ্টা সদায় অব্যাহত থাকে আৰু তেখেতসকলৰ ওপৰতে দেশখনৰ ভৱিষ্যত গতিকে মই ভাবোঁ যে শিক্ষাগুৰুসকলে যদি সমাজখনৰ পৰিৱৰ্তনত এক বিশেষ ভূমিকা লয় শিক্ষাগুৰু হিচাপে তেতিয়াহ'লে সমাজখন অতি শীঘ্ৰেই পৰিৱৰ্তন হ'ব পাৰে আৰু আমি প্ৰতিগৰাকী শিক্ষকৰ পৰা এই শিক্ষক দিৱসত তাকেই আশা কৰিম। সন্মানীয় এমপি ৰাজ্যসভা আমাৰ সন্মানীয় ৰাজ্যসভা এমপি তেখেতে প্ৰদান কৰিছে। ইয়াৰ পিছত ভাৰত চন্দ্ৰ তালুকদাৰ বৰ ছালবাৰী ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ প্ৰিন্সিপাল হিচাপে নিযুক্তি পাবৰ কাৰণে